ছাত্রছাত্রীসকলে আলোচনা কৰিছো শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ তৃতীয় শ্ৰেণী গণিতৰ অধ্যায় তিনি খৰ সাত নম্বৰ প্ৰশ্ন। দুটা সংখ্যাৰ যোগফল এহেজাৰ এশ তেত্ৰিছ, তাৰে এটা আঠশ সত্তৰ হ'লে আনটো কিমান? দুটা সংখ্যাৰ যোগফল বুলি ক'লে সেই যোগফলটোৰ পৰা এটা সংখ্যাটো বিয়োগ কৰিলে আমি আনটো সংখ্যা পাম। আহোঁচোন তাক কিদৰে কৰিব পাৰি চাওঁ। এতিয়া সাত নম্বৰ লিখি দিছোঁ, এটা লিখি লওঁ সমাধান বুলি লিখি লওঁ। প্ৰশ্নটো তোমালোকে নিজে লিখিবা, কিতাপতে আছে সমাধান। দুটা সংখ্যাৰ যোগফল, দুটা সংখ্যাৰ যোগফল এহেজাৰ এশ তেত্ৰিছ, হয়নে? তাৰে এটা সংখ্যা সমান আঠশ সত্তৰ, এটা সংখ্যা আঠশ সত্তৰ, গতিকে ইয়াৰ লগত আঠশ সত্তৰটো পাতি ল'ম আৰু বিয়োগ কৰিম। আমি কৈছোঁ যে আনটো সংখ্যা উলিয়াবলৈ খালি দুটা সংখ্যাৰ যোগফলৰ পৰা এটা সংখ্যা বিয়োগ দিলে আনটো সংখ্যা পাম। গতিকে লিখিম এতেকে আনটো সংখ্যা সমান বিয়োগ কৰিম দেই। এতিয়া চাবা, ইয়াতে তিনিৰ পৰা শূন্য গ'লে আমি পাম তিনি, আৰু এই তিনিৰ পৰা সাতটো বিয়োগ নহয় কাৰণ তিনিটো সৰু, গতিকে এক ধাৰ কৰিম তেৰ হ'ল, তেৰৰ পৰা সাত গ'লে হ'ল, তেৰৰ পৰা সাত গ'লে আমি ছয় পাম, ইয়াত থাকি গ'ল শূন্য, শূন্যৰ পৰা আঠ যায়, গতিকে এক ধাৰ কৰিম দহ হ'ল, দহৰ পৰা আঠ গ'লে দুই হ'ব আৰু এইটো শূন্য হৈ গ'ল, তাৰমানে থাকি গ'ল দুশ তেষষ্ঠি। ঠিক আছে ছাত্ৰছাত্ৰীসকল, এবাৰ আহিছোঁ আঠ নম্বৰ প্ৰশ্ন। এখন চকী আৰু মেজৰ দাম বাৰশ টকা, চকীখনৰ দাম চাৰিশ আশী টকা, গতিকে মেজখনৰ দাম কিমান? চকী আৰু মেজ একেলগে বাৰশ টকা হৈছিলে, তাৰে চকীখনৰ দাম চাৰিশ আশী টকা অকলে, এতিয়া অকল মেজখনৰ দাম কিমান হ'ব? ঠিক আছে, দুইটাৰ দাম আছিলে বাৰশ টকা, সেই বাৰশ টকাৰ পৰা চকীখনৰ দামটো বিয়োগ কৰিলে আমি মেজখনৰ দামটো পাম। ঠিক আছে, এতিয়া কৰিব পাৰিম তোমালোকে চাবা। এতিয়া ইয়াতে চাবা তোমালোকে, শূন্যৰ পৰা শূন্য গ'লে শূন্য পাবা, শূন্যৰ পৰা আঠ নাযায়, গতিকে এঘাৰ কৰিম দহ হ'ল, দহৰ পৰা আঠ গ'লে আমি পাম দুই, আৰু ইয়াত থাকিল এক, একৰ পৰা চাৰিটো নাযায়, গতিকে একটো মিলি গ'লে এঘাৰ হ'ল, এঘাৰৰ পৰা চাৰি গ'লে আমি পাম সাত, তাৰমানে মেজখনৰ দাম সাতশ বিশ টকা। ঠিক আছে ছাত্ৰছাত্ৰীসকলে, এবাৰ আহিছোঁ ন নম্বৰ প্ৰশ্ন। দুটা সংখ্যাৰ বিয়োগফল পঁয়সত্তৰ, তাৰে ডাঙৰ সংখ্যাটো দুশ, সৰু সংখ্যাটো কিমান? মানে দুটা সংখ্যাৰ বিয়োগফল পঁয়সত্তৰ দিছে, ডাঙৰ সংখ্যাটো দুশ বুলি কৈছে, সৰু সংখ্যাটো কিমান? মানে তাৰমানে বিয়োগফল যিটো কৈছে, এতিয়া এই ডাঙৰ সংখ্যাটোৰ পৰা আমি বিয়োগফলটো বিয়োগ কৰিলে আমি সৰু সংখ্যাটো পাই যাম। ঠিক আছে, লিখি দিছোঁ সমাধান। ডাঙৰ সংখ্যাটো সমান দুশ, তলত বিয়োগফল, বিয়োগফলটো পঁয়সত্তৰ হ'ল, এটা তাত বিয়োগ কৰি তেতিয়া আমি পাম সৰু সংখ্যাটো, এতেকে সৰু সংখ্যাটো এতেকে সৰু সংখ্যাটো, এতিয়া ডাঙৰ সংখ্যাটোৰ পৰা সৰু বিয়োগফলটো বিয়োগ কৰিলে আমি সৰু সংখ্যাটো পাই যাম। চাওঁ তোমালোকে, শূন্য আছে, শূন্যৰ পৰা পাঁচ দিব নাযায়, গতিকে এঘাৰ কৰি দহ হ'ল, ইয়াৰ ই শূন্য আছে, গতিকে ইয়াৰ পৰা যাব
यार दु पा इले एक मिनट दह हल आको इले एक मिनट इतना दह हल दहर पर पाँच गोले आम इतना पाँच पा इतना थकी गल न नर पर सत गए दुई और इतना थकी गल एक कारण दुई पा एक गुस गए गए एक थके और एक तल एक ना गति के एक तो नाम इतना सौ संख्या तो एश पचिश भी गम पाल ठीक है तार पद नम्बर प्रश्न तीन अंक लिखा सौ संख्या और कि जुग कर अंक लिख पर आटको डाँगर संख्या तो पा जाए अंक लिखा आटक डाँगर संख्या तो लिखी लम तार अंक लिखा सौ संख्या वियोग कर दिन तक वियोग कर जी संख्या पा सीट हम जुगिया संख्या ठीक है ता अंक लिखा डाँगर संख्या नश निरानबे और सौ संख्या एश आम जुग कर संख्या उलियब लगे गति के डाँगर संख्या सौ संख्या वियोग कर दिन तीन जुग कर संख्या पाया नर पर शून्य गोले आम पा नने नर पर शून्य गोले न आठ नर पर एक गोले हम आठ हल तेज जुग कर संख्या आठ निरानबे ठीक है तुम लोग इनके सकते भल्बा धन्यवाद।